হাই, মই কিশোৰ কুমাৰ পাঠক আৰু আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ৰংমন এণ্টাৰটেইনমেণ্ট। আৰু আজি বিশ্বকৰ্মা পূজা, সকলোকে বিশ্বকৰ্মা পূজাৰ বহুত বহুত শুভেচ্ছা জনালোঁ। আৰু এই ব্লগটোত আপোনালোকক মই দেখাবলৈ চাম যে মই বিশ্বকৰ্মা পূজা কেনেদৰে পালন কৰোঁ। আৰু মোৰ বহুতো সঁজুলি পাতি আছে, এইখিনি কেনেদৰে পূজা কৰোঁ দেখাম, তাৰপিছত দেখাই থাকিম আৰু আপোনালোকক কি কি দেখাব পাৰোঁ। চাওকচোন ভিডিঅ'টো, আজি বিশেষ বাহিৰলৈ নাযাওঁ, ঘৰতে কেনেদৰে পূজা কৰোঁ কি কৰোঁ দেখাই দেখিম, আপোনালোকে চাই থাকিম। থাপনাখন লোৱা হৈ গ'ল, এয়া থাপনাখনত মায়ে পূজা কৰি আছে। আপোনালোকক থাপনাখনৰ অকণমান দৃশ্য দেখাই দিছোঁ, চাওকচোন। আজি শৰাইৰ লগত পায়সো দিয়া হ'ব, এয়া পায়স আমাৰ সৰু বাইদেউ বনালে, পায়স আপোনালোকক দেখাম। এয়া এয়া পায়স বনাইছে, চাওকচোন আগলৈ কি কি দেখাব পাৰোঁ চাওক। গাইছ, এতিয়া আহিছোঁ বাহিৰলৈ। বাহিৰত কালিয়ে গাড়ী চাড়ী ধুই একদম চফা কৰি থৈছোঁ, আৰু এইফালে স্কুটিখন আছে, বাৰ স্কুটিখন আছে, আৰু এইখন এখন দেউতাৰ চাইকেল, দেউতাৰ একদম পুৰণা চাইকেল, দেউতাই প্ৰথম কিনিছিল যে সেইখন চাইকেলখন, এইখন গাড়ীখন। আৰু এইখন গাড়ীত আপোনালোকে বহুতো ব্লগ দেখিছে, এইখন স্কুটিত বহুতো ব্লগ দেখিছে আপোনালোকে, চাই থাককচোন। চাকি জ্বলাই লওঁ, চাকি জ্বলাই উঠি গাড়ীত মালা পিন্ধিবলৈ যাম আৰু তাত ফোন পূজা কৰিম, চাই থাককচোন। বন্ধুসকল, মই ইয়াত পূজাৰ থালি ৰেডি কৰিছোঁ, এতিয়া বলকচোন গাড়ীত মালা পিন্ধিবলৈ যাওঁ।
আমি গাড়ীত মালা আৰু ফুট চুট দিলোঁ। এতিয়া মা আৰু বাহঁতে প্ৰাৰ্থনা গাব। চাওকচোন প্ৰাৰ্থনা গোৱাৰ দৃশ্য অকণমান দেখাওঁ, তাৰপিছত শৰাই ভাঙিব, প্ৰসাদ খাম, প্ৰসাদ খাই উঠি কিবা এটা খাই ভেকচিন ল'বলৈ যাম। চাই থাকোঁ। নাম গোৱা হ'ল, আমাৰ এতিয়া শৰাই ভাঙিব লৈছে। চাওকচোন এতিয়া মায়ে শৰাইখন ভাঙক, তাৰপিছত আমি প্ৰসাদ ভাত খাম নেকি। এয়া প্ৰসাদ আৰু এয়া পায়স। পায়স আমাৰ এয়া সৰু বাইদেউ বনাইছে। তাৰপিছত প্ৰসাদটো খাই চাওঁ কেনেকুৱা হয় নেকি, খাই চাওঁ। তাৰপিছত পায়সৰ খাই চাওঁ কেনেকুৱা বনাইছে। এইটো মায়ে খেজুৰি দেখাইছে। এনে পায়স বনাইছে কিন্তু পূজা বুলি প্ৰথম বনাইছে পায়স। ভালে হৈছে, খাই লওক। খোৱাৰ পিছত কিবা এটা খাই ভেকচিন ল'বলৈ যাম, তাৰ দৃশ্য দেখাই থাকিম চাই। ভেকচিন দি আছে, কেতিয়ালৈ দিব আৰু ভেকচিনটো, ইয়াত কেতিয়ালৈ দিব ভেকচিন আৰু, নহয় মানে কেইদিনৰ ইয়াত হ'ব, আজি এদিনৰ কাৰণে হৈছে আৰু বাকী চিলিঞ্জনত দিব। 520 আছে আজি। গাইজ, মই ভেকচিন লৈ ল'লোঁ। ভেকচিন দিলে চান্দিপুৰত আজিহে আজিৰ দিনটোত দিয়া হৈছে 520। আজি টাৰ্গেট লৈছে, আজি কিমান হয় মানে বহুতে ল'লে আৰু দি আছে। আপোনালোকে লওক আৰু কালিৰ পৰা চিলিঞ্জনত ভেকচিন দিব। আপোনালোকে চিলিঞ্জনত গৈও ল'ব পাৰিব, ছেকেণ্ড ড'জ, ফাৰ্ষ্ট ড'জ যিসকলে লোৱা নাই সেইসকলে লৈ লওক। আৰু বলো বেছি দীঘল নকৰোঁ, গ'লে ঘৰ যাওঁ। হাই গাইজ, ভেকচিন লৈ আহি অকণমান আৰাম কৰিলোঁ। আৰাম কৰি উঠি এতিয়া ভিডিঅ'টো শেষ কৰি দিওঁ আৰু। আজি বিশেষ বেছি একো নেদেখালোঁ, কেনেকৈ পূজা কৰিলোঁ আৰু ভেকচিন লৈ আহিলোঁ ইমানখিনিয়ে দেখালোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটি। আৰু নতুন হিষ্টৰিকেল প্লেচ চাই থৈছোঁ, যাম, অতি সোনকালে যাম। তাৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি থওক, নতুন ভিডিঅ' আহি আছে অতি সোনকালে। থেংক ইউ, বাই বাই, জয় আহক।